এজন ৰেলৱে বিষয়াৰ দাদাগিৰি অসমীয়া ব্যৱসায়ীৰ ওপৰত দাদাগিৰি এও হৰি সিং মিনাৰ উত্তৰ পূব সীমান্ত ৰেলৱেৰ অতিৰিক্ত মাণ্ডলিক বিভাগীয় বিষয়া 1997 চনৰ পৰাই অসমত খোপনি পুতি লৈছে ৰেল বিষয়াজনে এই বিষয়াজনে এতিয়া অসমীয়া যুৱ ব্যৱসায়ৰ ওপৰত দেখুৱাইছে দাদাগিৰি এই অভিযোগ এওঁলোকৰ তোমাকে একো কথা নোহোৱাকে ৰাতি কেতিয়াবা 10:30 বজাত 11টা বজাত 11:30 দোকান ভাঙি দিব দোকান বন্ধ কৰি দিব দোকানৰ বস্তু চিজ কৰি দিব তো আমি চাইবলাবোৰ ক'ত যাম কিয়নো এই যুৱক কেইজনে গুৱাহাটীৰ ৰেলৱে ষ্টেচনৰ প্লেটফৰ্মত খাদ্য দোকান দি পৰিয়াল পোহপাল দিছিল কিন্তু এতিয়া সেই দোকানত চকু পৰিছে হৰি সিং মিনাৰ অভিযোগ অনুসৰি এই দোকান ৰেল বিষয়া হৰি সিং মিনাৰে গটাব বিচাৰিছে বহিৰাজ্যৰ বনিয়া এটা কথাটো হ'ল আমাৰ এগ্ৰিমেণ্ট থকা সত্ত্বেও ৰেলৱেৰ এজন অফিচাৰ হৰি সিং মিনা ADRM গুৱাহাটীৰ তেখেতে আমাৰ ষ্টলবোৰ এখনৰ পিছত এখনকৈ বন্ধ কৰি গৈ আছে ৰিজন আননন আমাৰ কাৰণে হয়তো তেখেতে তেখেতৰ অঙহী বঙহী তেখেতৰ বন্ধু বান্ধৱ বা বাহিৰাগত কিছুমান মানুহক এই ষ্টলবোৰ দিয়াৰ কাৰণে তেখেতে এটা ষড়যন্ত্ৰ কৰা বুলি আমি ভাবিবলৈ বাধ্য হৈছোঁ ৰেল বিভাগক সকলো যাৱতীয় নথি পত্ৰ দাখিল কৰি গুৱাহাটী ৰেলৱে ষ্টেচনত ব্যৱসায় আৰম্ভ কৰিছে এই দুই যুৱকে তেনে প্ৰেক্ষাপটত কিয় হৰি সিং মিনাৰে অসমীয়া ব্যৱসায়ৰ ওপৰত দেখুৱাইছে দাদাগিৰি উল্লেখযোগ্য যে বিগত 24 বছৰ ধৰি গুৱাহাটীতে চাকৰি কৰি ৰৈছে হৰি সিং মিনাৰে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ